Hello guys, welcome back to our ethics classes. Last class what আমি Indian philosophers, Indian thinkers and their philosophy সেইখিনি আমি ডিসকাশন কৰিলো। আজি আমাৰ নেক্সট চেপ্টাৰ আৰম্ভ হৈ গৈছে আৰু নেক্সট চেপ্টাৰটি হৈছে আমাৰ ethics in public administration। খুবেই ইম্পৰ্টেন্ট টপিক, ইয়াৰ পৰা আপুনি নাইকমে 3-4টা কোৱেশ্চন মেইনছত এক্সপেক্ট কৰিব পাৰে। তো পাব্লিক এডমিনিষ্ট্ৰেশ্যনত এথিক্সৰ ভূমিকা কি সেই বিষয়ে আমি আজি ডিসকাশন কৰিম। তো পোনপ্ৰথমে কৈছে পাব্লিক এডমিনিষ্ট্ৰেশ্যন এনকম্পাসেছ all activities that aim to achieve or implement public policy। আমি জানো এইবোৰ, ৰাইট? পাব্লিক এডমিনিষ্ট্ৰেশ্যনে কি কৰে? যিমানবোৰ পাব্লিক পলিচি আছে সেইখিনি ইমপ্লিমেণ্ট কৰে। This encompasses both military and civil matters such as the operations of courts, various specialized government sectors including law enforcement agencies, education, healthcare, public infrastructure development, environmental conservation, social security and more। যিমান যি আছে সকলোবোৰ আমি পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ আন্ডাৰত ধৰিব পাৰোঁ। ইভেন কোৰ্টৰ মেটাৰবিলাকো, কোৰ্টৰ অপাৰেশ্যনবিলাকো, ৰাইট? ইটছ অল এবাউট পাব্লিক এডমিনিষ্ট্ৰেশ্যন কিহৰ কাৰণে আছে? এইবোৰ পাব্লিক পলিচিবোৰ আমি ইমপ্লিমেণ্ট কৰিব লাগে। বেছিক কেৰেক্টাৰিষ্টিক অফ পাব্লিক এডমিনিষ্ট্ৰেশ্যন: policies implementation, right? Improving life of the people, হেতু হয়। Provide regulatory oversight and deliver services to the public aiming to improve quality of life, right? Collective will: primary focus is on the objective of the state, the collective will of the people, public interest, adherence to laws. Neutral system: politically neutral public administrative system হোৱাটো খুবেই জৰুৰী। কিন্তু আমি জানো পাব্লিক এডমিনিষ্ট্ৰেশ্যন চিষ্টেমত পলিটিকেলৰ ইনফ্লুৱেঞ্চ আছে, কিন্তু আমাক কি লাগে? এটা পলিটিকেলি নিউট্ৰেল পাব্লিক এডমিনিষ্ট্ৰেটিভ চিষ্টেম। এমফাচিছ অন পাব্লিক স্ফিয়াৰ: কিন্তু আমাৰ চিভিল ছাৰ্ভেণ্টবিলাক পাব্লিক ছাৰ্ভেণ্টৰ সলনি পলিটিকেল লিডাৰ, পলিটিচিয়ান, MP, MLA ছাৰ্ভেণ্ট হৈ থাকে। সেইটো গুচাব লাগিব এতিয়া চিষ্টেমৰ পৰা। পাব্লিক এডমিনিষ্ট্ৰেশ্যন ভাৰ্চেছ প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যন: Public administration is concerned with government administration. Private administration is concerned with administration of private business organization. Public focus কৰে public administration on governance আৰু private administration focus কৰে on profit. Public administration funded by taxpayers, আমি tax pay কৰোঁ, আৰু private administration funded by shareholder, যি shareholder আছে তেওঁলোকে ফাণ্ড দিব যাতে বিজনেছটো চলি থাকে। পাব্লিক এডমিনিষ্ট্ৰেশ্যনত পাব্লিকৰ ইণ্টাৰেষ্টটো ইম্পৰ্টেণ্ট হয় আৰু প্ৰাইভেট এডমিনিষ্ট্ৰেশ্যনত ষ্টেক হোল্ডাৰৰ ইণ্টাৰেষ্টটো ইম্পৰ্টেণ্ট হয়। নহ'লে ইনভেষ্টৰবিলাকে যদি দেখে যে তেওঁলোকৰ প্ৰফিট হোৱা নাই, সিহঁতে পুল আউট কৰি গুচি আহিব, নিজৰ ইনভেষ্টমেণ্টটো পুল আউট কৰি দিব, বিজনেছ নচলিব। পাব্লিক এডমিনিষ্ট্ৰেশ্যন হাইৰাৰ্কিকেল অৰ্গেনাইজেশ্যনেল ষ্ট্ৰাকচাৰ, private administration flexible organizational structure. Public administration compliance with regulation, private administration self-regulated. Public administration accountability to the public, private administration accountability to the shareholder. Shareholder interest পূৰ হ'ব লাগিব, shareholder profit পাব লাগিব, নহ'লে ইনভেষ্টমেণ্ট তুলি দিব আৰু বিজনেছ থপ। Public administration influenced by political factor, private administration influenced by market competition. Public administration slow decision making process, private administration quick decision making process, right? Privateত সেইকাৰণে quick decision লয়, সোনকালে কামবোৰ হয়। কিন্তু আমাৰ জানা ডেম'ক্ৰেচিত পাব্লিক এডমিনিষ্ট্ৰেশ্যন কিমান লেহেমীয়া, কিমানখিনি বিউৰ'ক্ৰেটিক ডিলে হয়, টেবুলৰ পিছত টেবুল ফাইলখন ঘূৰি থাকিব, ৰাইট? ৰেড টেপিজন, বিউৰ'ক্ৰেটিক ৰেড টেপিজন দেখিব। তো ইয়াৰ স্ল' ডিচিশ্যন মেকিং প্ৰচেছ। নিড অফ ইথিক্স ইন পাব্লিক এডমিনিষ্ট্ৰেশ্যন: ইয়াৰ ওপৰত UPSC 2014 চনত কুৱেশ্যন কৰি সুধিছে যে পাব্লিক এডমিনিষ্ট্ৰেশ্যনত ইথিক্সৰ কি প্ৰয়োজন। পাব্লিক এডমিনিষ্ট্ৰেশ্যন ইন ইণ্ডিয়া হেজ বিন লাৰ্জলি ফ'কাছ অন পলিটিকেল, লিগেল, ফাইনেন্সিয়েল ডমেইনছ অনলি, বাট দ্য ইথিকেল ডাইমেনশ্যন ইজ ইকুৱেলি ইম্পৰ্টেণ্ট। তো ইণ্ডিয়াত পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ পলিটিকেল, লিগেল, ফাইনেন্সিয়েল ক্ষেত্ৰত খুব ফ'কাছ কৰে, কিন্তু ইথিকেল ডাইমেনশ্যনত ফ'কাছে নকৰে। সেইকাৰণে কাৰাপশ্যন বেছি। পাব্লিক ছাৰ্ভিচবোৰ ডেলিভাৰী দিব লাগে, ডেলিভাৰী দিওঁতে আকৌ জনসাধাৰণৰ পৰাই পইচা লয়,
জনসাধাৰণৰ উন্নয়নৰ কাৰণে কাম কৰিব লাগে, তাৰ বিনিময়ত চৰকাৰে দৰমহা দি আছে, তাৰো উপৰি আকৌ জনসাধাৰণৰ পৰা এক্সট্ৰাকৈ পইচা বিচাৰে, কাৰাপশ্যন। পাব্লিক ৰিচোৰ্চ ইউটিলাইজেশ্যন, এফিচিয়েণ্ট এণ্ড ইফেক্টিভ ৰিচোৰ্চ ইউটিলাইজেশ্যন। লিমিটেড ৰিচোৰ্চ আছে ভাই, যিখিনি আছে ভালকৈ ইউজ কৰ। উইদাউট কাৰাপশ্যন ইজ দ্য ইম্পৰ্টেণ্ট বিকজ অফ ৰিচোৰ্চ ডেফিচিট এণ্ড ইথিক্স মেক্স এ পাব্লিক এডমিনিষ্ট্ৰেটৰ একাউণ্টেবল টু হিজ অৰ হাৰ একশ্যন। Social justice, ethical public administration is important to achieve the goal of social justice as emphasized under Article 38. আমি ৱেলফেয়াৰ কৰিব লাগিব, ছ'চিয়েল জাষ্টিছ দিব লাগিব আমি। DPSP লিখা আছে আৰ্টিকল 38ত, আমি ৱেলফেয়াৰ কাণ্ট্ৰি এখন বনাম, ছ'চিয়েল জাষ্টিছ দিম, ইকুৱেলিটি প্ৰমোট কৰিম, ভালনাৰেবল ছেকশ্যনবিলাক ইকুৱেলিটি প্ৰমোট কৰিম, জাষ্টিছ দিম। ছ'চিয়েল কেপিটেল, এথিকেল পাব্লিক এডমিনিষ্ট্ৰেশ্যন এনচিয়'ৰ্ছ ক্ৰেডিবিলিটি ইন দ্য আইজ অফ পিপল। যেতিয়া তুমি কাম কৰিবা সমাজৰ উন্নয়নৰ কাৰণে, মানুহৰ উন্নয়নৰ কাৰণে, তেতিয়াহে মানুহে তোমাৰ গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাস কৰিব। এনচিঅ' চিভিল ছ'চাইটি কোঅপাৰেশ্যন, তেতিয়া মানুহে নিজে কোঅপাৰেশ্যন কৰিব, কিবা এটা স্কিম আনিলে, প্ৰজেক্ট আনিলে, ইনিচিয়েটিভ আনিলে, মানুহে যেতিয়া পাৰ্টিচিপেট কৰিব, তেতিয়া সেইটো এনেও ছাকচেছফুল হ'ব। বিল্ডিং ছ'চিয়েল কেপিটেল অফ দ্য কাণ্ট্ৰি, সেইটোৱেতো ছ'চিয়েল কেপিটেল। ছ'চাইটি যেতিয়া তোমাক ছাপোৰ্ট কৰিব, বিশ্বাস দেখাব, পাৰ্টিচিপেট কৰিব। সৰ্বোদয়া অন্তৰ্দয়া, ethical public administration brings empathy, compassion for poor and vulnerable section of the society, leading to a better understanding of societal problems and thus finding their solution. তো ছ'চাইটিৰ প্ৰব্লেমবিলাক বুজিব লাগিব, তাৰ প্ৰব্লেমৰ সলিউশ্যনবিলাক বিচাৰিব লাগিব। তাৰ প্ৰব্লেমবিলাক বুজিবৰ কাৰণে সেই মানুহখিনিৰ প্ৰতি তোমাৰ কম্পেশ্যন, এম্পেথি থাকিব লাগিব। সৰ্বোদয়া, সমাজৰ একদম শেষৰতম ব্যক্তিলৈকে তেওঁ উন্নত কৰিব লাগিব, তেওঁক জাষ্টিছ দিব লাগিব। Example, implementation of bonded labor abolition act by IS officer S. Shankaran. তো IS officer S. Shankarane কি কৰিলে, bonded labor abolition কৰি দিলে। সেই এখন তেওঁ ভালকৈ ইমপ্লিমেণ্ট কৰিছিলে, bonded labor. Example, Manrega ensuring equitable job opportunities while enhancing rural productivity. Next, resolve dilemma. Public administration is becoming complex day by day. This creates frequent dilemmas for public administrators. Ethics ensures public good is given priority. Public interest to priority দিব লাগিব। Resolve ethical and value conflict and dilemmas. তো ethics আমাৰ ডে টু ডে যিখিনি আমি ethical dilemma ফেচ কৰোঁ, সেইখিনি সলভ কৰাত সহায় কৰিব। Decision making, public administrators take key decisions and when those decisions are based on objectivity, fairness, justice and above the personal interest, they yield required result for the society. Public trust, ethical public administration create confidence and trust in the people toward the competence, fairness, honesty, impartiality and sincerity of public services. Right? Provision for inculcating ethics in Indian administration. তো ইণ্ডিয়াৰ যিটো পাব্লিক এডমিনিষ্ট্ৰেশ্যন আছে, তাৰ এথিক্সটো ইনকালকুলেট কৰিবৰ কাৰণে কি প্ৰভিজন আনিছে, কি এক্ট আনিছে, ৰুল আনিছে, আমি চাম। চেণ্ট্ৰেল ছাৰ্ভিচেছ কণ্ট্ৰাক্ট ৰুল, চেণ্ট্ৰেল লেভেলৰ যিমানখিনি ছাৰ্ভিচ আছে সেইবিলাকৰ এটা কণ্ট্ৰাক্ট ৰুল আনিছিলে 1964। চেণ্ট্ৰেল লেভেলত যিমানখিনি ছাৰ্ভিচ আছে সেইবিলাকৰ কণ্ট্ৰাক্ট ৰুলটো আনিছিলে 1964ত। It provide do or do nots for civil servant, require them to maintain absolute integrity, devotion to duty, political neutrality while discharging their duties. তাৰপিছত আহিব অল ইণ্ডিয়া ছাৰ্ভিচ কণ্ট্ৰাক্ট ৰুল 1968। অল ইণ্ডিয়া লেভেলত যিমানকেইটা ছাৰ্ভিচ আছে, অল ইণ্ডিয়া ছাৰ্ভিচ যিকেইটা আছিলে, IS, IPS, ইণ্ডিয়ান ফৰেষ্ট ছাৰ্ভিচ, অল ইণ্ডিয়া ছাৰ্ভিচ হৈ সিহঁতৰ কণ্ট্ৰাক্ট ৰুল আনিছে। প্ৰথমতে চেণ্ট্ৰেল ছাৰ্ভিচবিলাকৰ, চেণ্ট্ৰেলৰ যিমান ছাৰ্ভিচ আছে সেইবিলাকৰ কণ্ট্ৰাক্ট ৰুল আনিলে, তাৰপিছত অল ইণ্ডিয়া ছাৰ্ভিচবিলাকৰ কণ্ট্ৰাক্ট ৰুল আনিলে। সেইটো আনিলে 1968ত, 4 বছৰ পিছত। চেণ্ট্ৰেল ছাৰ্ভিচ কণ্ট্ৰাক্ট ৰুল 1964, অল ইণ্ডিয়া ছাৰ্ভিচ কণ্ট্ৰাক্ট ৰুল 1968। It provides that officials of IS, IPS আৰু IFOS should maintain high ethical standard, integrity, honesty, political neutrality, promote principle of merit, fairness and impartiality in the discharge of duties along with accountability and transparency. Next, Code of Ethics 1997. তো আমাৰ Code of Ethics তো কেতিয়া আহিছিলে, very important। Code of Ethics 1997ত আহিছিলে। 1997ত আমাৰ Code of Ethics আহিছিলে। It was the first initiative to introduce Code of Ethics for public servant in India, aiming for better governance in India.
Ethical issues in Indian public administration. Very, very important. I am জানিব লাগিব আমাৰ public administration কি কি ethical issues আছে. Observation of Second Administrative Reform Commission. Second ARC যেটা ফৰ্ম কৰিছিলে প্ৰথমটো ARC ফৰ্ম কৰিছিলে মোৰাৰজী দেশাইৰ দিনত সেকেন্ডটো ARC ফৰ্ম কৰিছিলে কাৰ দিনত বীৰাপ্পা মৌলি তো সেকেন্ড ARC কি কৈছিলে কিছুমান অবজাৰভেশ্যন কৰিলে যে ইণ্ডিয়ান পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ কি কি ইথিকেল ইস্যুছ আছে চাওঁ আমি misuse of discretionary power বহুত পাৱাৰ দি থৈছে পাৱাৰটো মিসইউজ কৰিছে অথৰিটিটো মিসইউজ কৰিছে discretionary powers are misused for personal gains extend favoritism in the administration and public welfare is largely disregarded ঠিক আছে corruption bribery and corruption are seen as a reward for performance of obligatory work and considered as necessary evil greasing the wheel of governmental departments তো কারাপশনৰ কাৰণে অৱস্থা নাইকিয়া হৈ গৈছে আমাৰ গভৰ্ণমেণ্ট ডিপাৰ্টমেণ্টৰ ভিতৰত কাৰাপশন হোৱা দেখিবলৈ পোৱা গৈছে এক্সাম্পল ইণ্ডিয়া হেজ বিন ৰেংকড 93rd ইন কাৰাপশন পাৰসেপশন ইনডেক্স 2023 তো 2023 চনত যিখন কাৰাপশন CPI কাৰাপশন পাৰসেপশন ইনডেক্স তাৰ ইণ্ডিয়া ৰেংক কিমান আছিল 93rd বহুত পিছুৱাই আছে ৰেংকিংত পিছুৱাই আছে মানে কাৰাপশন ধেৰ আছে ৰেংকিংত আগুৱাই থাকিলে কাৰাপশন কম তো এটা হ'ল কাৰাপশন পাৰসেপশন ইনডেক্স 2023 মতে ইণ্ডিয়া ৰেংক কিমান 93rd Undue importance to rule and regulation. Indian administration give undue importance to compliance of rules and regulation, which lead to excessive red tapeism and disregard of the justice, fairness, etc. তো rule আৰু regulation খুব পালন কৰে bureaucratic red tapeism দেখিবলৈ পোৱা যায় bureaucratic delay দেখিবলৈ পোৱা যায় মানুহে জাস্টিস পাইছে নে fairness হৈছে নে সেই বিষয়ে ভাবিবলৈ সময় নাই more focus on accountability কবা যদি মই নিয়মটো ভংগ কৰি অকমান কেনৰ জাস্টিস দিব যাওঁ তেনে মই একাউন্টেবল হ'ব লাগিব মই আনসাৰেবল হ'ব লাগিব মই সাসপেনশন কাম হেগানে কোনোবাই জাস্টিস পায় নাপায় মাৰো গলি ফেয়াৰনেস আছে নাই মাৰো গলি মইতো মোৰ ৰুল ৰেগুলেশনবোৰ ফলো কৰি যাম জাস্টিস গভৰ্ণমে কেৱল ৰেসপন্সিবিলিটি কথা নাভাবে অনলি একাউন্টেবিলিটি কথা ভাবে যদি মই ৰুল ৰেগুলেশন ব্ৰেক কৰো তাক জাস্টিস দিবলৈ গৈ কোনে জবাবদিহি হ'ব মহাই হম কোনে এবোৰ পাঙ্গা ল'ব মনলম এনেকুৱা ধৰণৰ এটা এটিটিউড দেখিছোঁ negligence a public official either does not perform his professional responsibilities or performs them in a delinquent manner causing damage to the state or community this is mostly because of the lack of interest that one has in one's duty and responsibility তো নিজৰ ডিউটিখিনি পালন কৰোঁতে অৱহেলা কৰে negligence কৰে পাঞ্জাব হুজ ট্ৰেজেডি মানে নিজে লিকৰ বনাই বেছে তো সেইবিলাকৰ বিভিন্ন সাবষ্টেন্স দিয়ে টক্সিক সাবষ্টেন্স সেইবোৰ খাই পেলাই মানুহ মৰি যায় হুজ ট্ৰেজেডি পাঞ্জাবত হৈছিলে 103 people 103 people dead due to consumption of spurious liquor 13 officials were suspended due to negligence of duty তো অফিচিয়েল কেইটা কি হৈছে দেখিছে যে তাত এনেকুৱা ধৰণৰ ইনটক্সিকেটেড লিকৰ কনজাম্পশন কৰি আছে কিন্তু একো নিজৰ ডিউটি পালন কৰা নাই একো একশন লোৱা নাই ফলত 103 people dead হুজ ট্ৰেজেডি হৈ গ'ল তো 13টা অফিচাৰক সাসপেন্ড কৰি দিলে poor reward and punishment mechanism reward and punishment is determined by favoritism যিন এমএলএ লগত ভাল পলিটিক্যাল লিডাৰ লগত ভাল সিহঁতৰ ভাল জেগাত পোষ্টিং পাব ভাল জেগাত প্ৰমোশন পাব ৰিৱাৰ্ড পাব আৰু জনে ভাল নহয় পলিটিক্যাল লিডাৰ লগত সিহঁতৰ পানিশমেন্ট পাব কেলা জেগাত সিহঁতৰ ট্ৰান্সফাৰ কৰি দিব political nexus disregarding merit in the administration merit gap harme political nexus main এবোৰ ethical issues আছে lack of communication Indian administration is characterized by close communication and limited public contact communication নাই বেলেগ ডিপাৰ্টমেন্টৰ মাজত communication নাই rigid hierarchy within the organization further hinder communication এবাৰা কবি হেতিটা কবত মই সিনিয়ৰ হতা মনে থাক তো এডভাইস কৰা নাই মই excessive security article 311 of the constitution provide excessive security to public servants and this reduces the enforcement of accountability constitution article 311 public servant বিলাকক বহুত সিকিউৰিটি দি দিছে বহুত প্ৰিভিলেজ দি দিছে তো তাত তেওঁলোকৰ accountability হেকানে অবহিত হোৱা দেখিবলৈ পোৱা যায়
Secrecy. In spite of RTI Act 2005, there is greater secrecy in the Indian administration, and even the information sought under RTI Act is denied in the context of official secrecy. Official secrecy Act এখন আছিলে 1923 তো RTI Act আন্ডাৰত কোনোবা যিনে এপ্লাই কৰে ইনফৰমেশ্যনৰ কাৰণে তাক ক'ব নাই এইবোৰ অফিচিয়েল সিক্ৰেট এইবোৰ মই দিব নোৱাৰোঁ তো RTI Act খনো ভালকৈ ইমপ্লিমেণ্ট কৰা নাই অবহেলিত হৈ গৈছে ট্ৰান্সপাৰেন্সি নাই তো গভৰ্ণমেণ্টৰ ওপৰত চৰকাৰৰ ওপৰত মানুহৰ বিশ্বাসটো কমি গৈছে সেইকাৰণে চৰকাৰে কিবা ইনিচিয়েটিভ আনিব প্ৰগ্ৰেম আনিব গভৰ্ণমেণ্টে পাত্তা নিদিয়ে পাৰ্টিচিপেট নকৰে তো এইবোৰ ফলপ্ৰসূ হৈ নুঠে লবিং ভেৰিয়াছ pressure group convey huge political capital. They lobby for their interest. Sometimes these demands may not be beneficial in the long term, but due to political pressure, government and administrators have to fulfill their demands. তো কিছুমান প্ৰেছাৰ গ্ৰুপে কি হৈছে বহুত পলিটিকেল কেপিটেল সিহঁতে তাত ফাণ্ড কৰে তাৰ নিজৰ ইণ্টাৰেষ্টটো প্ৰমোট কৰিব চেষ্টা কৰে ঠিক আছে Ethical dilemma, understanding value conflict. So ethical dilemma no ki okon saum. Value conflict arise when differing beliefs and perspectives intersect in decision-making scenarios, leading to internal inconsistencies within individual or between groups. Black group or black individual or black belief, black perspective. সেইবিলাকৰ মাজত যেতিয়া ক্লেছ আহি যায় তেতিয়াই তোমাৰ ডিচিশ্যন মেকিং চিনেৰিঅ'টো আৰু কমপ্লেক্স হৈ যোৱা দেখিবলৈ পোৱা যায় given their subjective nature rooted in individual belief rather than objective facts resolving value conflicts presents a significant challenge right reasons for value conflicts policy decision making policy issues necessitate decision making and judgments that are rarely value neutral, often embedding personal values into professional choices. তো হেতুৱে পলিসি ডিসিশন মেকিংত ভ্যালু কনফ্লিক্ট দেখিবলৈ পোৱা যায় যেবোৰ ডিসিশন মেকিং কৰিব সেইবোৰ ভ্যালু নিউট্ৰেল কমে দেখিবলৈ পোৱা যায় পাৰ্সোনাল ভ্যালু বিলাকৰ প্ৰফেশনাল চইচত প্ৰভাৱ পেলোৱা দেখিবলৈ পোৱা যায় তো নিউট্ৰেল অকন decision making কৰিব লাগিব adaptation and standards the tension between adapting to changes and maintaining existing standards fosters value conflict যেটা পৰিৱৰ্তন হয় সেইটো এডাপ্ট কৰিব পাৰিব লাগিব ঠিক আছে তাৰ লগত যদি এডাপ্ট কৰিব নোৱাৰে তেন্তে দিগদাৰ আছে public expectation and efficiency balancing the growing public expectation with a need to provide efficient and effective services within budget constraints generate conflict publicৰ expectation বহুত বেছি বহুত কাম কৰিম বুলি কৈছিলা নহয় ইলেকশন মেনিফেস্টোত কি হল কিয় কোৱা নাই সেই হিচাপে তোমাৰ বাজেটে নাই কি কাম কৰিবা তথাপিও তোমাৰ যিখিনি বাজেট আছে সেইখিনি তুমি এফিচিয়েন্ট ইফেক্টিভ সাৰ্ভিস প্ৰভাইড কৰিব লাগিব সাৰ্ভিস ডেলিভাৰী মডেল the adoption of public private partnerships engagement with NGOs and consultation with expert introduces conflict due to varying operational values যেবানে stakeholder বাহি যাব সকলোৱে নিজৰ পাৰ্সপেক্টিভ দিব তো সেইবিলাকৰ মাজত ডিফাৰেন্স অফ অপিনিয়ন আহি যাব তো সেইবিলাকক লৈ পেলাই কিন্তু একেলগে কাম কৰাটো সহজ নহয় তাত কনফ্লিক্ট আহিব cultural and religious values the diversity in religious and cultural background can conflict with professional and organizational values তো তুমি এটা নিৰ্দিষ্ট ৰিলিজনলৈ বিলং কৰা ৰিলিজিয়াছ গ্ৰুপলৈ বিলং কৰা তোমাৰ কালচাৰ বেলেগ তো বেলেগ কালচাৰ বেলেগ ৰিলিজনৰ প্ৰতি তো সিমান এটা তোমাৰ এম্পেথি নাথাকিব পাৰে মানে আন্ডাৰষ্টেণ্ডিং নাথাকিব পাৰে তো সেইবোৰ ক্ষেত্ৰতো তোমাৰ পলিচি মেকিং কৰিবলৈ যাওঁতে ডিসিশন মেকিং কৰিবলৈ যাওঁতে কিছুমান কনফ্লিক্টৰ সন্মুখীন হ'ব এক্সাম্পলছ অফ কমন ভ্যালু কনফ্লিক্ট তো ভ্যালু বিলাকৰ যে কনফ্লিক্ট হয় কমন এক্সাম্পল কেইটামান চাওঁ লয়্যালটি এণ্ড অনেষ্টি balancing fidelity to superiors or the organization with the need to be truthful ঠিক আছে লয়্যালটি আৰু অনেষ্টি মাজত এতিয়া ভ্যালু এই দুটা ভ্যালু মাজত কনফ্লিক্ট হোৱা দেখিবলৈ পোৱা যায় এপিনে লয়্যাল হৈ থাকিবা
নে অনেষ্ট হ'ব তুমি পলিটিকেল লিডাৰ MP MLA প্ৰতি লয়াল হৈ থাকিবা নে পাব্লিক ইণ্টাৰেষ্টৰ প্ৰতি লয়াল হৈ থাকিবা balancing fidelity to superiors or the organization with a need to be truthful নেক্সট ডিপাৰ্টমেণ্টত কিবা গণ্ডগোল হৈ আছে চিনিয়ৰক জনাবা চিনিয়ৰ ক'ব মনে মনে থাক আমি কম্প্ৰমাইজ হৈ থৈ দিছোঁ এইবিলাক পইচা পাতি লৈ পেলাই আমি একো কৰিব নোৱাৰোঁ তই মনে মনে থাক তো তেতিয়া তুমি কি নিজৰ চিনিয়ৰৰ প্ৰতি লয়েলিটি দেখাবা নে অনেষ্ট হৈ পেলাই হুইচেল ব্লোৱাৰ দৰে কাম কৰিবা এইবিলাক কমন কনফ্লিক্ট laissez-faire economy versus accountability navigating between free market principles and the need for regulatory oversight individual responsibility versus collective responsibility weighing personal accountability against group obligations transparency versus privacy বহুত ডাঙৰ কথা আৰু right to privacy আছে the right to information আছে দুটাই ফাণ্ডামেণ্টেল ৰাইট কি কোৱা এতিয়া balancing the need for openness with the right to confidentiality তো যিখিনি নেশ্যনেল সিকিউৰিটিৰ কাৰণে থ্ৰেট হ'ব পাৰে সেইবোৰ ইনফৰমেশ্যন তুমি ৰখাই থৈ দিয়া তাৰ ৰাইট টু কনফিডেন্সিয়েলিটি এপ্লাই কৰা আৰু যিখিনি ইনফৰমেশ্যন চৰকাৰৰ কামত ট্ৰেন্সপাৰেঞ্চি আনিবৰ কাৰণে জনতাক জনোৱাটো দৰকাৰ তাত তুমি ৰাইট টু ট্ৰেন্সপাৰেঞ্চি আনা ৰাইট টু ইনফৰমেশ্যন লৈ আহা সেইখিনি ইনফৰমেশ্যন জনসাধাৰণক জনোৱা তেতিয়াহে জনসাধাৰণে চৰকাৰে কি কাম কৰিছে নকৰিছে সেই বিষয়ে গম পাব তেওঁলোকৰ টেক্স পেয়াৰ মানিবিলাক ক'ত ইউজ হৈছে নহৈছে গম পাব ঠিক আছে তেতিয়াহে ছিষ্টেমৰ ওপৰত গভৰ্ণমেণ্টৰ ওপৰত চৰকাৰৰ ওপৰত মানুহৰ বিশ্বাসটো থাকিব freedom of speech and security managing the tension between free expansion and safety concerns free expression আৰু safety concernৰ মাজত টেনশ্যন আহি গৈছে freedom of speech আৰু security মাজত টেনশ্যন আহি গৈছে freedom of speechৰ নামত তুমি যদি নেশ্যনেল সিকিউৰিটি থ্ৰেট কৰাৰ কথা কোৱা এণ্টি নেশ্যনেল কথাবোৰ কোৱা জেলত ভৰাই পেলাই থৈ দিব ৰাইট ইউৰোপীয়ান জেলত ভৰাই থৈ দিব 3 মাহলৈ সূৰ্য পোহৰ দেখা নাপাবা ফ্ৰীডম অফ স্পীচৰ নামৰ হেড স্পীচ দি পেলাই কমিউনেল টেনশ্যন আনিছা বহুত বেয়া কাম কৰিছা মিছ ইউজ কৰিছা তো ফ্ৰীডম অফ স্পীচ এণ্ড এক্সপ্ৰেছন আৰু ছেফটি কনচাৰ্ণ তাৰ মাজত এটা টেনশ্যন দেখিবলৈ পোৱা যায় ইথিকেল ডাইলেমা ইন গভৰ্ণমেণ্ট এণ্ড প্ৰাইভেট ইনষ্টিটিউশ্যন গভৰ্ণমেণ্ট আৰু প্ৰাইভেট ইনষ্টিটিউশ্যন তাৰ মাজত ইথিকেল ডাইলেমা কি ইথিকেল ডাইলেমা ইজ ডিচিশ্যন মেকিং চেলেঞ্জ বিটুইন টু পচিবল মৰেল ইম্পাৰেটিভছ নাইডাৰ অফ হুইচ ইজ এবছলিউটলি আনইথিকেল দুইটাৰ ভিতৰত কোনো এটাই আনইথিকেল নহয় কোনোবা এটা লেছ মৰেল হ'ব কোনোবা এটা মোৰ মৰেল হ'ব কোনোবা এটা লেছ ইথিকেল হ'ব কোনোবা এটা মোৰ ইথিকেল হ'ব সেই সময়ত তুমি নিজে ভাবি চাব লাগিব দুইটাই ভাল কামেই হয় কোনোবা এটা বেছি ভাল কোনোবা এটা কম ভাল যোনটো বেছি ভাল সেইটোৱে কৰিব লাগিব য'ত লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্ট জড়িত হৈ থাকে সেইটোৱে কৰিব লাগিব এক্সাম্পল এ চিভিল ছাৰ্ভেণ্ট এপ্ৰ'চড বাই এন অল্ড পাৰ্চন হু ইজ এলিজিবল আণ্ডাৰ দ্য পাব্লিক ডিষ্ট্ৰিবিউশ্যন চিষ্টেম but does not have required documents. This is a situation which puts the civil servant in an ethical dilemma. তো সেই ওল্ড পাৰ্চনজনৰ প্ৰতি কম্পেশ্যন দেখাই পেলাই তাৰ ৰিকুৱাৰ্ড ডকুমেণ্ট নোহোৱাকেই চাউল দালি দি পঠিয়াব নে পৰা ৰুল এণ্ড ৰেগুলেশ্যন ফ'ল' কৰি তাক প্ৰপাৰ ডকুমেণ্টছ লৈ আনিবৰ কাৰণে ক'ব আৰু প্ৰপাৰ ডকুমেণ্টছ আনালৈ হয়তো সি খাবলৈ নাপায় মৰিয়ে থাকিব কি কৰিবা তুমি এতিয়া ৰুল ৰেগুলেশ্যন ফ'ল' কৰি তাক চাউল দালি নিদিয়াকৈ থাকিবা নে ৰুল ৰেগুলেশ্যন গায়ে ভাৰমে তই চাউল দালি লৈ খাই পেলাই জীয়াই থাক কি কৰিবা তুমি দুটাৰ মাজৰ পথ এটা উলিয়াব লাগিব ডকুমেণ্টছ নোহোৱাকৈও কিবা বেলেগ প্ৰকাৰে তাইক সুবিধাখিনি দিব পাৰি নেকি সেইটো ব্যৱস্থা কৰিব লাগিব তাক আজিকালি দালি চাউল দি দিয়া কিন্তু তাৰ ফটাফট ডকুমেণ্টখিনি উলিয়াব পৰা সুবিধাখিনিও কৰি দিব লাগিব যাতে সিও ৰুল ৰেগুলেশ্যন মেইনটেইন কৰি সেই সুবিধাখিনি লাভালাভ কৰে নহ'লে বেলেগেও কুৱেশ্যন কৰিব আৰে ইটো কোনো ধৰণৰ ডকুমেণ্টছ নাই কোনো ধৰণৰ ৰুল ৰেগুলেশ্যন ফ'ল' কৰা নাই তথাপিও পাই আছে আমাৰ কি হয় ইমান ৰুল ৰেগুলেশ্যন তো গোটেই ছিষ্টেমৰ ওপৰত কুৱেশ্যন আহিব পাৰে গতিকে ৰুল ৰেগুলেশ্যন মেইনটেইন কৰিব লাগিব আৰু সেই মানুহজনৰ প্ৰতি কম্পেশ্যন এম্পেথি দেখাই তেওঁকো ছাৰ্ভিচৰ সুবিধা দিব লাগিব এইবিলাকে হৈছে এথিকেল ডাইলেমা আজপা কথা ক'ব পাৰি আজপা তোমাৰ হিউমেন ৰাইটটো কিমান খৰ্ব কৰা কথা ওলাই থাকে এইবিলাক সি আকৌ পাব্লিক ছিকিউৰিটিৰ কাৰণে ইম্পৰ্টেণ্ট ৰাইট Ethical challenges and dilemmas in public sector institution. কিনো আছে এতিয়া আমি চাওঁ Ethical challenges
and dilemma in public sector institution. Limited resources and public need. Resource নাই এইপিনে আকৌ পাব্লিক নিডটো পূৰ কৰিব লাগে কি কৰিব এতিয়া যিমানখিনি ৰিচোৰ্চ আছে সেইখিনি অপটিমেল ইউজ কৰিব লাগিব মানুহৰ নিডটো জানিব লাগিব বোলে এইটো নিড হৈ আছে যিটো নিড তাৰ কাৰণে ফাণ্ড এলোকেট কৰিব লাগিব যিটো বস্তু নিড নাই তাৰ কাৰণে ফাণ্ড দিলা মানুহক এতিয়া পাব্লিক ট্ৰান্সপৰ্টেশ্যন চিষ্টেমটো ভাল কৰিব লাগে তাৰ কাৰণে ফাণ্ড এলট কৰক হেল্থৰ কাৰণে ইনফ্ৰাষ্ট্ৰাকচাৰ বনাবলৈ তাৰ কাৰণে ফাণ্ড দিয়ক তেনেকুৱা নিচিনা কথা নিড চাই পেলাই যিকেইটা ছেক্টৰত প্ৰয়োজনীয় তাত ৰিচোৰ্চটো মবিলাইজ কৰিব লাগে এলকেট কৰিব লাগে পলিটিকেল ইণ্টাৰফাৰেঞ্চ তো পলিটিকেল লিডাৰবিলাকে প্ৰেছাৰ দি থাকে ঠিক আছে যে তোমালোকে কাম কৰা মই ফুলখালীয়া ইণ্ডাষ্ট্ৰি এটা খুলিব বিচাৰিছে গতিকে মইতো MP হয় মই তাৰ কাৰণে কিবা এটা কৰি দিব লাগিব তোমালোকে এই পলিউশ্যন ষ্টেণ্ডাৰ্ডটো অকণমান চাই দিবাচোন অকণমান ৰিলেক্স কৰি দিয়া যাতে সি ইণ্ডাষ্ট্ৰিটো তাত খুলিব পাৰে পলিউশ্যন হ'ব ইণ্ডাষ্ট্ৰিটোৰ পৰা তোমালোকে অকণমান চাই দিবা আৰু তাক আৰু তাৰ যাতে ইণ্ডাষ্ট্ৰিটো হওক সিওতো কিবা এটা কৰি খাব লাগিব তো তেনেকৈ তোমাৰ ওপৰত প্ৰেছাৰ দিব পাৰে তেতিয়া তোমাৰ পলিউশ্যন ষ্টেণ্ডাৰ্ডটো মেইনটেইন কৰা তোমাৰ দায়িত্ব কিন্তু তুমি কি কৰিব লাগিব তেতিয়া সেই পলিটিকেল লিডাৰজনৰ প্ৰেছাৰ পাই পেলাই পলিটিকেল ষ্টেণ্ডাৰ্ডটো অকণমান ৰিলেক্স কৰি দিব আৰু অকণ আওকাণ কৰিবা পলিউশ্যন হৈ আছে মানুহে কমপ্লেইন কৰিব আৰে ইণ্ডাষ্ট্ৰি বহাই দিলে পলিউশ্যন হৈ আছে আমাৰ ৰেছপিৰেটৰী ডিজিজ হৈ গৈছেগৈ হেল্থৰ ওপৰত প্ৰভাৱ পৰিছে কি কৰি আছে আপুনি এটা পলিটিকেল লিডাৰৰ পৰা প্ৰেছাৰ এইপিনে পাব্লিকৰ পৰা প্ৰেছাৰ কি কৰিব এতিয়া এনেকুৱা ধৰণৰ ইথিকেল ডাইলেমা দেখিবলৈ পোৱা যায় তো অভিয়াছলি তুমি নিজৰ ডিউটি পালন কৰিব লাগিব পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবিব লাগিব ৰাইট এনভাইৰমেণ্টৰ কথা ভাবিব লাগিব এডমিনিষ্ট্ৰেটিভ ডিছক্ৰিপশ্যন এতিয়া কিবা এটা ডেভেলপমেণ্ট প্ৰজেক্ট আহিছে খুব কণ্ট্ৰভাৰ্চিয়েল সেইটো বনাবৰ কাৰণে তুমি পাৰ্মিটটো দি দিছা আৰু পাৰ্মিটটো এইকাৰণে দিছা কাৰণ সেই প্ৰজেক্টটো তোমাক খুলখালী লাগি আছে তো খুলখালীৰ প্ৰতি তোমাৰ বৰ মৰম আছে সেইকাৰণে সি কিবা এটা প্ৰজেক্ট আনিছে যদিও কণ্ট্ৰভাৰ্চিয়েল তুমি সেইটো কনষ্ট্ৰাকশ্যন কৰিবৰ কাৰণে পাৰ্মিট দি দিছা তো তুমি তোমাৰ পাৱাৰটো মিছ ইউজ কৰিছা ৰাইট পাব্লিক ইণ্টাৰেষ্ট ভাৰ্চেছ পাৰ্চনেল গেইন পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবিবা নে নিজৰ পকেট গৰম কৰাৰ কথা ভাবিবা তাৰ মাজতো কনফ্লিক্ট আহি যায় ৰিজলভিং ইথিকেল ডাইলেমা ইন গভাৰ্নেন্স ইয়াৰ ওপৰত 2018 চনৰ UPSC কুৱেশ্যন সুধিছে যে ইথিকেল ডাইলেমাবিলাক যিবোৰ গভাৰ্নেন্সৰ ক্ষেত্ৰত পাবা সেইবোৰ কেনেকৈ ৰিজল্ভ কৰিবা Ethical dilemma can be solved by keeping following key aspect in mind. তো কি কথা তুমি মনত ৰাখি পেলাই ethical dilemma টো solve কৰিব পাৰা the rule of law and legality rule of law আইনৰ শাসন তাক তুমি একো MP MLA বিলাক চাই থাকিব দৰকাৰ নাই আইন ফলো কৰা ঠিক আছে সেইটো তোমাৰ ডিউটি the rule of law is essential in politics and society adhering to principle of legitimacy is crucial when exercising authority power দিছে rule and regulation আইন কানুনৰ মাজে এক্সাৰসাইজ কৰা একো প্ৰবলেম নাই কিন্তু সেইবোৰ ষ্ট্ৰিক্ট একদম এক্সেছিভ এডহেৰেঞ্চ কৰিলেও নহ'ব সেইবোৰ কৰিব গ'লে তোমাৰ মানুহৰ প্ৰতি কম্পেশ্যনে নাইকিয়া হৈ যাব কেৱল ৰুল ৰেগুলেশ্যন এনেকুৱা হৈ যাবগৈ ফলত মানুহৰ জাষ্টিছ পাইছে নাই ফেয়াৰনেছ আহিছেনে নাই পাব্লিক পলিচি বেনিফিট পাইছে নাই সেইবিলাক একো ভাবিয়ে নাচাবা তোমাৰ মেইন এইমটো কি পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে কাম কৰা কিন্তু ৰুল ৰেগুলেশ্যন পালন কৰাৰ ক্ষেত্ৰত তুমি ইমানেই সোমাই গৈছা পাব্লিক ইণ্টাৰেষ্ট গায়ে ভাৰমে সেইটো হ'লেও নহ'ব কিন্তু সেই তুমি বিপদত পৰিব বিচৰা নাই পলিটিকেলি ইনফ্লুৱেঞ্চ হ'ব বিচৰা নাই তেনে তুমি সততাৰে কাম কৰিব লাগিব ৰুল অফ ল অফ দি লেণ্ড ফ'ল' কৰা যেতিয়া নিজৰ পাৱাৰটো এক্সাৰচাইজ কৰিবা নিজৰ অথৰিটিটো এক্সাৰচাইজ কৰিবা সেইবিলাকে তোমাৰ ইথিকেল ডিচিশ্যন মেকিঙত সহায় কৰিব যেতিয়া তুমি ইথিকেল ডাইলেমাত পৰা গিভিং priority to the public interest yes public ইণ্টাৰেষ্টৰ কাৰণে কাম কৰিব আহিছা পাব্লিক ইণ্টাৰেষ্টৰ কাৰণে কাম কৰা পাব্লিক ৱেলফেয়াৰৰ কাৰণে কাম কৰা সেল্ফ ইণ্টাৰেষ্ট গায়ে ভাৰমে খুলখালী গায়ে ভাৰমে impartiality public servants should remain unbiased when faced with ethical dilemma unbiased হৈ থাকিব লাগিব impartial হৈ থাকিব লাগিব খুলখালীৰ প্ৰতি ঢাল খালে নহ'ব ৰিলেটিভৰ প্ৰতি পলিটিকেল লিডাৰৰ প্ৰতি পলিটিকেল পাৰ্টি আইডিঅ'লজিৰ প্ৰতি ঢাল খালে নহ'ব মানুহৰ বেকগ্ৰাউণ্ড চেক নকৰাকৈ নিজৰ কগনিটিভ বায়াছটো তাত প্লে হ'ব নিদিয়াকৈ কাম কৰিব লাগিব ইম্পাৰ্চিয়েল হৈ কাম কৰিব লাগিব
thorough assessment, ethical dilemmas should be carefully evaluated by considering all available options and selecting the decision that maximizes the well-being of the majority. তুমি কিবা এটা ethical dilemma ভুগিলে তাৰ সলিউশন কেটা বিচাৰিবা কেনেকুৱা ধৰণৰ অপচন আছে তোমাৰ তাত অপচনবোৰ বিচাৰিবলৈ আৰম্ভ কৰা কি অপচন আছে সেইটো বহুত টান কাম কিছুমান অপচন তোমাৰ হাইড আউট হৈ যাব পাৰে থাকি যাব পাৰে তো যিমান পাৰি সিমান অপচন বিচৰা আৰু সেইটো অপচনে তুমি চুজ কৰিবা যেটো অপচনত চুজ কৰিলে মেজৰিটি মানুহৰ লাৰ্জাৰ পাব্লিক ইন্টাৰেষ্টটো থাকে সেইটো অপচনে চুজ কৰিবা থৰো এসেসমেন্ট কৰিব লাগিব এই অপচন কেটা ওলাওতে তুমি মাথা লগাব লাগিব fusion integrating individual organizational societal goals help alleviate ethical dilemma কেৱল এজন মানুহৰ কথা নভাবিবা মই কৈছো লাৰ্জাৰ পাব্লিক ইন্টাৰেষ্টৰ কথা ভাবিব লাগিব societal goalৰ কথা ভাবিব লাগিব তেতিয়া ethical dilemma পৰা তুমি ওলাই আহিব পাৰিবা বহুত কেটা অপচনৰ মাজত সেইটো অপচনে চুজ কৰিবা যেটো লাৰ্জাৰ পাব্লিক ইন্টাৰেষ্টটো ফুলফিল কৰে recognize that there is an ethical question প্ৰথমে যে ethical dilemma এটা হ'ব সেইটো তুমি দূৰৰ পৰা গম পাব লাগিব যে এইটো কামত কিন্তু মই ethical dilemma হ'ব পাৰে understand the fact of the situation যেটো situation হৈ আছে তাৰ গোটে ফ্যাক্ট খিনি উলিয়াই লোৱা কিহৰ কাৰণে তোমাৰ ethical dilemma হৈছে কি ভ্যালুৰ কনফ্লিক্ট চলি আছে কনফ্লিক্ট অফ ইন্টাৰেষ্ট আছে নেকি যদি আছে কোড আছে কেনেকৈ আছে তো সিচুৱেচনটো বুজিবলৈ চেষ্টা কৰা understand the option available অপচন কেটা উলিয়াই লোৱা কি অপচন আছে ঠিক আছে অপচন কেটা উলিয়াই লোৱা understand the consequence of the option আৰু এটো অপচন ললে প্ৰথমটো অপচন ললে কি হ'ব সেকেন্ডটো অপচন ললে কি হ'ব প্ৰতিটো অপচনৰ কনসিকুৱেন্স কিনি উলিয়াই লোৱা বুজি লোৱা test the option you plan to take আৰু তুমি যোনটো অপচন লবা হেতু কেনেকৈ লবা যত লাৰ্জাৰ পাব্লিক ইন্টাৰেষ্ট জড়িত হৈ থাকে explain the option decided আৰু প্ৰথমতে হেতু এপ্লাই কৰা আগতে তোমাৰ সিনিয়ৰে হওক বা মানুহকে হওক যিখিনি ষ্টেক হোল্ডাৰ আছে এই ঘটনাটোৰ লগত জড়িত তেওঁলোকক তোমাৰ অপচনটোৰ বিষয়ে কোৱা আৰু এক্সপ্লেইন কৰা এটা অপচন তুমি কিয় চুজ কৰিছা তাৰ কনসিকুৱেন্স কি হ'ব পাৰে যদি সেইখিনি মানুহে সমৰ্থন জনায় তেন্তে go with it then act on the chosen option and reflect on the outcome আৰু আউটকামটো কি হয় হেতু হয়তো তোমালকে ভাবা দৰে হ'ব পাৰে যদি হয় বলে যদি নহয় তেনে হলে go back to the options সেকেন্ড অপচন কি আছিল মানুহৰ পাব্লিক কনসালটেশন কৰা সিনিয়ৰ ব্লকৰ কনসালটেশন কৰা আৰু বেটাৰ অপচন লোৱা আৰু হেতু ইমপ্লিমেন্ট কৰা তো সেইটো প্ৰসেছতে গৈ থাকিব লাগিব যেতিয়ালৈকে তাৰ আউটকামটো বেটাৰ নহয় এইটোৱে তুমি এথিক্যাল ডাইলেমা সলভ কৰা উপায় প্ৰথমতে নিজে চাই ল'ব যে ইয়াত এথিক্যাল ডাইলেমা আছে নে মোৰ কনফ্লিক্ট অফ ইন্টাৰেষ্ট হ'ব পাৰে নেকি সেইটো তুমি আগতীয়াকৈ অনুমান কৰিব পাৰিব লাগিব তাৰপিছত কি ধৰণৰ কনফ্লিক্ট অফ ইন্টাৰেষ্ট চলি আছে এথিক্যাল ডাইলেমা চলিছে সেইটো বুজা তাৰপিছত অপচন কেটা উলিয়াই লোৱা কি অপচন আছে প্ৰতিটো অপচনৰ কনসিকুৱেন্স কি হ'ব পাৰে তাৰপিছত সেই অপচনটো তুমি কি কৰিব লাগিব বেলেগ মানুহৰ লগত কনসাল্ট কৰিব লাগিব ষ্টেক হোল্ডাৰৰ লগত কনসাল্ট কৰিব লাগিব তেওঁলোকক কিয় লৈছা অপচনটো তাৰ কনসিকুৱেন্স কি হ'ব তাৰ বিষয়ে জনাব লাগিব তাৰপিছত সেইটো তুমি একচন লোৱা পিছত যেটো আউটকাম হ'ব হেতু তুমি মন কৰিব লাগিব যদি আউটকাম ভাল হৈছে কেছ নাই যদি আউটকাম ভাল আহা নাই আকৌ কেটা অপচন লৈ উভতি যোৱা আকৌ পাব্লিক কনসালটেশন কৰা আকৌ এক কৰা তাৰপিছত আকৌ তাৰ কনসিকুৱেন্সটো চোৱা যেতিয়া কনসিকুৱেন্সটো তুমি দেখিবা লাৰ্জাৰ পাব্লিক ইন্টাৰেষ্টটো ফুলফিল হৈছে দেন তুমি এথিক্যাল ডাইলেমা পৰা ওলাই আহিব পাৰিছা তাৰ কাৰণে তুমি ৰুল অফ ল ফলো কৰিব লাগিব পাব্লিক ইন্টাৰেষ্টটো প্ৰায়োৰিটি দিব লাগিব ইম্পাৰ্চিয়েল হ'ব লাগিব থৰো এসেসমেন্ট কৰিব লাগিব অপচন কেটা উলিয়াবলৈ তাৰ কনসিকুৱেন্স কেটা উলিয়াবলৈ ঠিক আছে ethical concerns in private institution তো পাব্লিক ইনষ্টিটিউচনৰ কথা পঢ়িলো এটা প্ৰাইভেট ইনষ্টিটিউচনত কেনেকুৱা ধৰণৰ ethical concern আহিব পাৰে business ethics applies to all aspects of business conduct and is relevant for conduct of individual and the entire organization although fundamentals remain same it varies from organization to organization and individuals of an organization might find themselves in a conflicting situation তো বিজনেস এথিক্সৰ কথা কৈছে ঠিক আছে তো পাব্লিক ইনষ্টিটিউচনৰ সৈতে ইয়াৰ ফান্ডামেন্টালটো সেমে আছে খালি এটা কি হয় প্ৰত্যেকটো ইনষ্টিটিউচনে বেলেগ সেক্টৰৰ লগত জড়িত তো সিহঁতৰ কিছুমান কোড অফ কন্ডাক্ট হেবোৰ বেলেগ হয় তো হেবোৰ চাই পেলাই আমি বেলেগ ধৰণৰ এথিক্যাল কনসাৰ্ন দেখো example an honest salesman might have to sell a defective medical product which might affect the patient's health তো
তো চেলছমেনৰ কাম কি তো বস্তুটো বেচিব লাগে যিমান বেচিবি সিমানে তোৰ প্ৰফিট সিমানে তোৰ তাৰ পৰা কিবা এটা লাভ কৰিব লাভালাভ তো চেলছমেনৰ ডিউটি হৈছে চেলছমেন কিন্তু সি অনেষ্ট মানুহ সি গম পাইছে যে এইটো এটা যিটো মেডিকেল প্ৰডাক্ট যিটো ড্ৰাগছ বেচিব দিছে কিবা এটা ডিফেক্টিভ আছে সেইটো কিন্তু পেচেণ্টৰ হেল্থৰ ওপৰত প্ৰভাৱ পেলাব ঠিক আছে তো সি নিজৰ ডিউটি কৰিব না সি পেচেণ্টছৰ হেল্থৰ কথা চাব আহি গ'ল ন এটা এথিকেল কনচাৰ্ণ তো এথিকেল কনচাৰ্ণ কিন্তু কি হ'ব পাৰে প্ৰাইভেট ইনষ্টিটিউশ্যনত সেইটো চাওঁ কাৰ্টেলাইজেশ্যন এণ্ড মেনিপুলেশ্যন অফ মাৰ্কেটটো মেনিপুলেট কৰে ঠিক আছে by private business enterprises in order to displace new entrants in the market or to earn higher profit এনে unnecessary কিছুমান urgency দেখা দিব যে মাৰ্কেটৰ এইটো বস্তু বহুত কম আৰু মাৰ্কেটৰ ইয়াৰ ডিমাণ্ডটো বহুত বেছি ইয়াৰ বস্তুটো বহুত কমকৈ বাকী আছে এনে দেখা দিব তো ই কমাৰ্চ প্লেটফৰ্মৰ এইটো কৰি যে এডিডাছ এইটো এডিডাছ কোম্পানীটো এই ধৰণৰ জোতা মাত্ৰ দুযোৰ বাকী আছে গতিকে এতিয়া কি নহ'লে 24 ঘণ্টা নাইকিয়া হৈ যাব তো তুমি মানুহৰ ওপৰত লাগি যাব সেইযোৰ জোতা যদি 2000 টকা দাম সেইটো যদি তোমাৰ 10,000টো বেচে তো মানুহে মানে ভাবিব মানে এইযোৰ জোতা মাত্ৰ দুযোৰে আছে গতিকে 10,000 হ'লেও কিনিব আননেচেচাৰী আৰ্জেঞ্চি ঠিক আছে মাৰ্কেটটো মেনিপুলেট কৰে যাতে নিজৰ প্ৰডাক্টবিলাকত বেছিকৈ প্ৰফিট অৰ্জন কৰিব পাৰে Example, manipulation of prices by RTS in APMC, tax evasion, insider trading. Integrity of the audit process. তো কোম্পানীবিলাকৰ অডিট প্ৰচেছটো মেনিপুলেট কৰিব পাৰে ঠিক এটা কোম্পানীবিলাকতো কেতিয়াবা কি হয় লোন ল'বলগীয়া হয় ততে কোম্পানীবিলাকক লোন দিয়াৰ আগতে সুধিব তহঁতৰ ফাইনেন্সিয়েল হেল্থটো কেনেকুৱা তো কোম্পানীবিলাকে নিজৰ ফাইনেন্সিয়েল হেল্থটো বৰ ধুনীয়াকৈ ভাল বুলি দেখাব ক্ৰেডিট স্ক'ৰ ভাল বুলি দেখাব তো সেইটো চাই পেলাই কোম্পানীবিলাকক বেংকে লোন দিব কিন্তু কোম্পানীবিলাকে কি হ'ব একচুৱেলি সিহঁতে বেংকৰাপ্ট অৱস্থা যেনে তেনে লোনটো লৈ পেলাই চলি আছে তো সেই লোনটো ইণ্টাৰেষ্ট কেইটা মাৰিব নোৱাৰে বেড লোন হৈ যায়গৈ সেইবোৰ এটা সময়ত গৈ সেইদৰে কোম্পানীবিলাকে বেংকৰাপ্ট হয় বহুত টকা মাৰি দিয়ে ঠিক আছে এইদৰে সিহঁতে নিজৰ বিজনেছ একাউণ্টবিলাক ফাইনেন্সিয়েল হেল্থ একাউণ্টবিলাক হেল্থি দেখাই পেলাই ফাইনেন্সিয়েল একাউণ্টৰ হেল্থি দেখাই পেলাই কি কৰিব বেংকৰ পৰা লোন লয় মেনিপুলেট কৰি পেলাই Example, Yes Bank scam which highlighted the director's inability to unravel deviation. তো Yes Bank সেইটোৱে কৈছিলে সিহঁতৰ ফাইনেন্সিয়েল হেল্থৰ অৱস্থাই নাই তথাপিও গুড ক্ৰেডিট স্ক'ৰ দেখাই পেলাই ফাইনেন্সিয়েল হেল্থটো বৰ ভাল দেখাই পেলাই বেংকৰ পৰা লোন ল'লে বাকীবোৰ বেংকৰ পৰা আৰু কাষ্টমাৰবিলাকেও কি হ'ল একাউণ্ট তাৰ বেংক একাউণ্ট খুলিলে য়েছ বেংকত পইচা জমা থ'লে আৰু য়েছ বেংক এটা সময়ত গৈ বেংকৰাপ্ট হৈ গ'ল লাখ লাখ মানুহৰ পইচা ধ্বংস পইচা শেষ Excessive competition in the market often forces people for unethical practices like insider trading and manipulation of share prices. মাৰ্কেটৰ কম্পিটিশ্যন সেইকাৰণে মানুহে কি কয় সেই কম্পিটিশ্যনৰ মাজত নিজৰ প্ৰডাক্টটো বেচিবৰ কাৰণে আনএথিকেল প্ৰেক্টিছ কিছুমান হাতত লয় শ্বেয়াৰ মাৰ্কেটৰ ক্ষেত্ৰত ইনচাইডাৰ ট্ৰেডিং কৰে শ্বেয়াৰ প্ৰাইচেছটো মেনিপুলেট কৰে It is when personal interest take precedence over organizational and a shareholders interest. তো পাৰ্চনেল ইণ্টাৰেষ্টটো ইয়াত বেছি ডাঙৰ শ্বেয়াৰ হোল্ডাৰ ইণ্টাৰেষ্টতকৈ প্ৰফিট মেক্সিমাইজেশ্যন এণ্ড ইথিকেল প্ৰেক্টিচেছ ফৰ এক্সাম্পল MNC faces a dilemma when considering outsourcing production to a country with a lax labor laws to increase profit. But it may also expose workers to exploitative working conditions. তো লেবাৰ ল'বিলাক দেখিছে লেবাৰ কোড চাৰিটা লেবাৰ কোড বনাই থৈ দিছে তো বহুত কোম্পানীয়ে মানে ইণ্ডাষ্ট্ৰীয়ে সেই লেবাৰ কোডকেইটা কোনো ফ'ল' নকৰে সিহঁতে এনে ক'ব আৰু নাই আমাৰ ৱৰ্কিং কণ্ডিশ্যন বহুত ভাল কিন্তু একচুৱেলি তাত সিহঁতে লেবাৰ লৈ একো ফ'ল' নকৰে আৰু লেবাৰবিলাকৰ পৰা এক্সপ্লইটেশ্যন কৰি থাকে যাতে সিহঁতৰ প্ৰফিটটো মেক্সিমাইজ কৰিব পাৰে আৰু তাত সিহঁতৰ পৰা আনএথিকেল প্ৰেক্টিছ কৰি আছে কোনো ধৰণৰ লেবাৰ কোডবিলাক লেবাৰ ল'বিলাক ফ'ল' নকৰে ইমপ্লিমেণ্ট নকৰে
এটা হাৰ্ছ কণ্ডিশ্যনত আনহেল্থি ৱৰ্কিং কণ্ডিশ্যনত লেবাৰবিলাকে কাম কৰিব লাগে য'ত তেওঁলোকৰ ৱেজেছটো কমকৈ দিয়ে পূৰা এক্সপ্লইটেশ্যন চলি থাকে এমপ্লয়ী ট্ৰিটমেণ্ট এণ্ড ৱেলফেয়াৰ A technology startup is torn between maintaining a culture of long working hours and high productivity of prioritizing policies that promote work-life balance. Recently, Infosysৰ head নাৰায়ণ মূৰ্তিয়ে কৈছিলে যে আমি 70 hours per week কাম কৰিব লাগে তাক লৈ পেলাই একদম ডিবেট ডিছকাশ্যন হৈ গ'ল এইবিলাক মানুহে কৈছে ঠিক আছে আমি 70 hours কাম কৰিব লাগে লং ৱৰ্কিং আৱাৰ্ছৰ কালচাৰটো ক্ৰিয়েট কৰিব লাগে এতিয়া আমি হাৰ্ড ৱৰ্ক কৰিব লাগে তেতিয়াহে ইণ্ডিয়াখন ডেভেলপ কাণ্ট্ৰি হ'ব আৰু কিছুমানে কৈছে নহয় ইমান লং ৱৰ্কিং আৱাৰ কৰিলে আমাৰ প্ৰডাক্টিভিটি কমি যাব মানুহ এক্সজষ্টেড হৈ যাব আমাৰ পাৰ্চনেল লাইফটো কি হ'ব গতিকে ৱৰ্ক লাইফ বেলেঞ্চৰ প্ৰতি যাব লাগে আমি সপ্তাহটো 48 ঘণ্টা কাম কৰিলে ধেৰ 70 ঘণ্টা কাম কিয় কৰিব লাগে তেতিয়া ৱৰ্ক লাইফ বেলেঞ্চ থাকিব তো এমপ্লয়ী ট্ৰিটমেণ্ট আৰু তেওঁলোকৰ ৱেলফেয়াৰ আপোনাৰ লং ৱৰ্কিং আৱাৰ্ছ এইবিলাকো চাব লাগিব তাৰ মাজতো কনফ্লিক্ট হোৱা দেখিবলৈ পোৱা যায় Competition and fair practices. Ethical dilemmas may arise when organizations face pressure to engage in anti-competitive behavior or unethical marketing tactic to gain market share. তো কম্পিটিশ্যন বহুত হাই হৈ আছে তো নিজৰ প্ৰডাক্টটো বেচিব লাগে সেইকাৰণে তুমি কিছুমান আনএথিকেল প্ৰেক্টিছ হাতত ল'বা সেইবোৰ দেখিবলৈ পোৱা যায় কম্পিটিশ্যনত যদি জীয়াই থাকিব আছে তুমি এইটো কাম কৰিবই লাগিব আনএথিকেল কাম কৰিবই লাগিব নহ'লে কম্পিটিশ্যন পাউট মাৰ্কেটৰ পৰা খতম তুমি তো কম্পিটিশ্যনত সেই ইমান ফেয়াৰচি কম্পিটিশ্যনত টিকি থাকিবৰ কাৰণে আনএথিকেল প্ৰেক্টিছবোৰ হাতত লয় প্ৰডাক্ট ছেফটি এণ্ড কনজিউমাৰ ৰাইটছ কনজিউমাৰটো শেষেই আৰু কনজিউমাৰ ইয়াত মা বেন হৈ আছে কোম্পানীবিলাকে নিজৰ প্ৰডাক্টটো বেচিব লাগে কনজিউমাৰ তাৰ নিড চিট প্ৰয়োজন নহ'লেও তাক তাৰ প্ৰয়োজন ফিল কৰাই পেলাই প্ৰডাক্টটো বেচাব এনেকুৱা ধৰণৰ এডভাৰটাইজমেণ্ট দিব ফেয়াৰ এণ্ড হেণ্ডচাম খানা ঠিক আছে ফেয়াৰ এণ্ড লাভলি খানা সেইটো খানি পেলাই বগা হৈ যোৱা তাৰপিছত ইণ্টাৰভিউত যাবা চিলেকশ্যন হৈ যাব তো মানুহে মইতো পঢ়া শুনা ভালেই কৈছোঁ ইণ্টাৰভিউহে ক্ৰেক কৰিব পৰা নাই চালা মই ফেয়াৰ লাভলি খানিলে মোৰ চাগে ইণ্টাৰভিউটো ক্ৰেক হ'ব তো তাৰ প্ৰয়োজনে নাছিলে ভাই সেইটো বায়'লজিকেল হয় কালাৰটো কি হয় স্কিন কালাৰটো নাথিং বাট বায়'লজিকেল ফেনমেনা গৰম বেছি প্ৰচণ্ড ৰ'দ তাৰপৰা বাচিবৰ কাৰণে আমাৰ মেলানিন বেছিকৈ ৰিলিজ কৰিছে সেইকাৰণে ডাৰ্ক স্কিন তাত তুমি ফেয়াৰ লাভলি খালি বগা হ'লে কি হ'ব তো ইণ্টাৰভিউ জনেও তোমাক তুমি বগা নে ডাৰ্ক নে হোৱাইট নে সেইটো চাই পেলাই তোমাক চাকৰিটো নিদিয়ে তোমাৰ কেপেবিলিটি কিমান তোমাৰ কোৱালিফিকেশ্যন আছেনে নাই তুমি ইথিকেল হয়নে নহয় তোমাৰ মৰেল প্ৰিন্সিপাল কিমান হাই সেইবিলাক চাই পেলাইহে তুমি কোম্পানীক কিমান প্ৰফিট দিবা কোম্পানীৰ কাৰণে তুমি কিমান ভেলু ক্ৰিয়েট কৰিবা সেইবোৰ চাই পেলাই তোমাক তাত জবৰ ৰিক্ৰুটমেণ্ট কৰিব কিন্তু এই কোম্পানীবিলাকে এনেকুৱা ধৰণৰ আননেচেচেৰী কিছুমান উলিয়াই পেলাই এডভাৰটাইজমেণ্ট কৰি পেলাই নিজৰ প্ৰডাক্টটো বেছি থাকে তাৰ কনজিউমাৰবিলাকৰ ইয়াত খুব ইউজ কৰি আছে আৰু চাইক'লজিকেলি মেনিপুলেট কৰি আছে লাগিলে সেইটো প্ৰডাক্টৰ জৰিয়তে সেইটো প্ৰডাক্ট ইউজ কৰিলে তোমাৰ মুখত মুহা ওলাব বেছিকৈ তো প্ৰডাক্ট ছেফটি নাই ইয়াত A pharmaceutical company must decide whether to rush a new drug to market to capitalize on potential profit or complete safety testing to avoid future side effect. তো ফাৰ্মাচিউটিকেল কোম্পানীবিলাকো ইটো সিটোৰ মাজত খুব কম্পিটিশ্যন কোনে নতুন নতুন ড্ৰাগছ উলিয়াব পাৰে তো এটা কোম্পানীয়ে ড্ৰাগছ এটা উলিয়ালে তো সি ফটাফট ৰিলিজ কৰি পেলাই পূৰা মাৰ্কেটটো কব্জা কৰি ল'ব মাৰ্কেটটো কেপচাৰ কৰিব নে সি অলপ ছেফটি টেষ্টিং কৰক যে ইয়াৰ পৰা কিবা আৰু ছাইড এফেক্ট হ'ব পাৰে নেকি কিন্তু তাৰ কোম্পানীবিলাকে কয় এতিয়া এইবিলাক টেষ্ট কৰি দিব সময় নাই জল্দি মাৰ্কেটত পঠিয়া নহ'লে বেলেগে মাৰ্কেটটো লৈ ল'ব তো প্ৰডাক্টৰ ছেফটি নাই কনজিউমাৰ ৰাইটছ সেইবিলাক একো ভালকৈ ইমপ্লিমেণ্ট নহয় এনেকুৱা ধৰণৰ পাব্লিক ইনষ্টিটিউশ্যনত কিছুমান ইথিকেল ডাইলেমা বা কনচাৰ্ণ আমি দেখিবলৈ পাওঁ তো ইথিকেল প্ৰিন্সিপাল ফৰ এন এডমিনিষ্ট্ৰেটৰ তো প্ৰাইভেট ইনষ্টিটিউশ্যনবোৰ যোনে চলায় এডমিনিষ্ট্ৰেটৰজন তেওঁ কিছুমান ইথিকেল প্ৰিন্সিপাল আছে প্ৰিন্সিপাল অফ অট'নমি তেখেতে ডিচিশ্যনবোৰ কাৰো ইনফ্লুৱেঞ্চত ল'বলগীয়া নহয় যাতে কাৰো প্ৰেছাৰত ল'বলগীয়া নহয় অট'নমি থাকিব লাগিব প্ৰিন্সিপাল অফ অনেষ্টি ডিচিশ্যন ল'ব পাৰিব লাগিব প্ৰিন্সিপাল অফ কনফিডেঞ্চিয়েলিটি কোম্পানী সকলো কথা সকলোকে কোৱা দৰকাৰ নাইতো অকণমান কনফিডেঞ্চিয়েল হৈ থাকিব লাগিব মানুহে যিমান জানিব লাগে সিমানখিনি ইনফৰ্মেশ্যন দিলেই হ'ল বাকী কোম্পানীটো হাৰ্ম হোৱাকৈ ইনফৰ্মেশ্যনবোৰ শ্বেয়াৰ কৰিব নালাগে প্ৰিন্সিপাল অফ লফুলনেছ যিবোৰ
নেশ্যনেল লেভেলৰ ল আছে, কৰ্পৰেট ল আছে, লেবাৰ কোড আছে, সেইবোৰ ভালকৈ ইমপ্লিমেণ্ট কৰা, ৰাইট। নিজৰ লেবাৰবিলাকৰ এটা হেল্থি ৱৰ্কিং এনভাইৰমেণ্টত ৰাখা, তেওঁলোকৰ ৱেজেছবোৰ ভালকৈ দিয়া। প্ৰিন্সিপাল অফ ন' হাৰ্ম, কাকো আমি হাৰ্ম নকৰোঁ, না কাষ্টমাৰক হাৰ্ম কৰিম, না কনজিউমাৰক হাৰ্ম কৰিম, না লেবাৰবিলাকক হাৰ্ম কৰিম, কাকো হাৰ্ম নকৰোঁ। প্ৰিন্সিপাল অফ ফিডেলিটি, এগ্ৰিমেণ্ট এণ্ড কণ্ট্ৰেক্ট, যিবোৰ এগ্ৰিমেণ্ট হৈছে, কণ্ট্ৰেক্ট হৈছে, সেইবোৰ ভালদৰে পালন কৰা। নিজৰ প্ৰফিটৰ কাৰণে এটা কণ্ট্ৰেক্ট ভাঙি পেলাই আন এটা কণ্ট্ৰেক্ট ল'বা, এনেকুৱা নহয়। এটা কণ্ট্ৰেক্ট লৈছোঁ, সেইটো কমপ্লিট কৰ। সেইবোৰ হৈছে কিছুমান ইথিকেল প্ৰিন্সিপাল ফৰ এন এডমিনিষ্ট্ৰেটৰ ইন এ প্ৰাইভেট ইনষ্টিটিউশ্যন। নেক্সট টপিক হৈছে কনফ্লিক্ট অফ ইণ্টাৰেষ্ট ইন পাব্লিক ছাৰ্ভিচ। ইয়াৰ পৰা UPSC 2015 আৰু 17 চনত কুৱেশ্যন কৰিছে। পাব্লিক ছাৰ্ভিচৰ ক্ষেত্ৰত কেনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আহিব পাৰে, ঠিক আছে। চ' কনফ্লিক্ট অফ ইণ্টাৰেষ্টটো চাওঁ আমি। কনফ্লিক্ট অফ ইণ্টাৰেষ্ট ইজ এ চিটুৱেশ্যন ইন পাব্লিক লাইফ ডেট এৰাইজ ৱেন অফিচিয়েল ডিউটিজ, পাব্লিক ইণ্টাৰেষ্ট এণ্ড পাৰ্চনেল ইণ্টাৰেষ্ট আৰ টেকিং প্ৰায়ৰিটি ওৱান এবভ আদাৰ। তো কনফ্লিক্ট অফ ইণ্টাৰেষ্ট কেতিয়া হ'ব পাৰে? যেতিয়া তোমাৰ অফিচিয়েল ডিউটি, পাব্লিক ইণ্টাৰেষ্ট আৰু পাৰ্চনেল ইণ্টাৰেষ্ট এটা ইটোৰ ওপৰত বেছিকৈ প্ৰায়ৰিটি পায়। এক্সাম্পল, অৰুণ জেটলি did not handle Vodafone case because he had conflict of interest as he was advisor to Vodafone earlier. তো এটা সময়ত ভোডাফোনৰ কোম্পানীটোৰ তেওঁ এডভাইজাৰ আছিলে, সেইকাৰণে ভোডাফোনৰ কেছটো তেওঁ হেণ্ডেল নকৰিলে। কাৰণ যিহেতু এটা সময়ত এডভাইজাৰ আছিলে, গতিকে ভোডাফোনৰ যিখিনি CEO আছে, তাৰ ষ্টাফ আছে, MD আছে, মেনেজিং ডাইৰেক্টৰ, তেওঁলোকৰ তেওঁ ভাল সম্পৰ্ক, গতিকে তেওঁ সেইকাৰণে ভোডাফোনৰ কেছটো হেণ্ডেল কৰা নাছিলে। কনফ্লিক্ট অফ ইণ্টাৰেষ্টৰ পৰা আঁতৰত আছিলে। Sources of conflict of interest. Conflict of interest কি উৎসৰ পৰা হ'ব পাৰে? Financial interest, prioritizing personal gain over public duty. Professional interest, professional obligations conflict with personal belief or interest. Personal interest, family, professional and prejudicial interest where personal values dictate decision and action, potentially conflicting with public duties. তো এইকেইটা উৎসৰ পৰা হ'ব পাৰে। তোমাৰ কিবা ফাইনেন্সিয়েল ইণ্টাৰেষ্ট থাকিব পাৰে, নিজৰ পাৰ্চনেল গেইনৰ কথা ভাবিব পৰা তুমি, সেইকাৰণে তুমি নিজৰ ডিউটিটো পালন কৰা নাই। প্ৰফেচনেল ইণ্টাৰেষ্টৰ কথা ভাবিব পৰা, প্ৰফেচনেল অব্লিগেশ্যনবোৰ কৰিবলৈ যাওঁতে তোমাৰ নিজৰ পাৰ্চনেল যিবোৰ ইণ্টাৰেষ্ট আছে বা পাৰ্চনেল বিলিফ আছে, তাৰ লগত কনফ্লিক্ট আহি যাব পাৰে, ঠিক আছে। পাৰ্চনেল ইণ্টাৰেষ্টৰ কথা কৈছে। চ' পাৰ্চনেল ইণ্টাৰেষ্টৰ কথা কৰিবলৈ যাওঁতে তুমি পাব্লিক ডিউটিটো তাৰ লগত কনফ্লিক্ট আহি যাব পাৰে। তো ফাইনেন্সিয়েল ইণ্টাৰেষ্ট, প্ৰফেচনেল ইণ্টাৰেষ্ট এণ্ড পাৰ্চনেল ইণ্টাৰেষ্ট, তাৰ মাজতে এই দুইটো কোনোবা এটা বেছিকৈ প্ৰায়ৰিটাইজ হ'ব, কোনোবা এটা নেগলিজেঞ্চ খাব, আৰু তেতিয়াই হৈ যাব কনফ্লিক্ট অফ ইণ্টাৰেষ্ট। ফৰ্মছ এণ্ড মেনিফেষ্টেশ্যন অফ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট ইন ডিচিশ্যন মেকিং কি হ'ব পাৰে? চেল্ফ ডিলিং occurs when individuals in government also run private businesses. তো গভৰ্ণমেণ্টৰ এমপ্লয়ী হয়, তথাপি তুমি প্ৰাইভেট বিজনেছ ৰান কৰি আছা। এতিয়া তুমি কি নিজৰ প্ৰাইভেট বিজনেছটো কেনেকৈ গ্ৰ' কৰিবা সেইটো বিষয়ে ধ্যান দিবা, নে গভৰ্ণমেণ্টৰ এমপ্লয়ী হিচাপে পাব্লিকৰ কামটো কৰি দিবা? তো পাৰ্চনেল ইণ্টাৰেষ্টৰ কথা ভাবিবা নে পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবিবা? প্ৰাইভেট বিজনেছৰ কথা ভাবিবা নে গভৰ্ণমেণ্টৰ এমপ্লয়ী হিচাপে নিজৰ ডিউটিৰ কথা ভাবিবা? Revolving door politics involve politician and civil servant transitioning between regulatory roles and industry position, often shaping laws and regulation to personal advantage. যেতিয়া কোনোবা এজন ইণ্ডাষ্ট্ৰি চলোৱা বিজনেছমেন যেতিয়া পলিটিচিয়ান হ'ব, তেখেতে লবিলাক বনাব, পলিচি ফ্ৰেমৱৰ্কবোৰ বনাব, তেতিয়া তেওঁতো নিজে এজন পেছাগত ব্যৱসায়ী, ইণ্ডাষ্ট্ৰিয়েলিষ্ট, গতিকে তেনেকৈ এনেকুৱা ধৰণৰ ল আৰু ৰেগুলেশ্যন বনাব যিবিলাকে তেওঁৰ ইণ্ডাষ্ট্ৰিটো বেছিকৈ প্ৰফিট দিয়ে। তেওঁ নিজৰ পাৰ্চনেল ইণ্টাৰেষ্টৰ কথা ভাবিছে, তাৰ ফলত স্কেণ্ডেল হ'ব, স্কেম হ'ব। ফেমিলি ইণ্টাৰেষ্ট, ইণ্টেইলিং এমপ্লয়িং ৰিলেটিভৰ মানুহ তুমি চাকৰিত সোমোৱাই দিছা, ফেমিলি ইণ্টাৰেষ্টৰ কথা ভাবিছা, নেপটিজম হৈ যাব তাত। ৰেগুলেটৰী ৰুলছ, bias enforcement of rules to benefit known party,
ৰুলটো কিছুমানৰ কাৰণে এপ্লাই কৰিবা কিছুমানৰ কাৰণে এপ্লাই নকৰা যোনে পইচা দিব তাৰ কাৰণে তোৰ কাৰণে ৰুলটো এপ্লাই নহয় যি মৰ্জি তাকে কৈ থাক ট্ৰান্সপোৰ্ট অফিচাৰ নট পেনালাইজিং এ ৰিলেটিভছ লজিষ্টিক ফাৰ্ম পোষ্ট ৰিটায়াৰমেণ্ট জবছ ফেভাৰেবল ডিচিশ্যন ইন অফিচ উইথ দ্য হোপ অফ ফিউচাৰ এমপ্লয়মেণ্ট চৰকাৰৰ লগত তুমি ভাল হৈ থাকিবা যেহেতু তুমি IAS অফিচাৰ হয় চৰকাৰৰ লগত ভাল হৈ থাকিবা ক'ৰবাত তোমাৰ ৰিটায়াৰ্ড হোৱাৰ পিছত ভাল জেগাত পষ্টিং দিও দিব পাৰে তো ৰিটায়াৰমেণ্টৰ পিছত কি হ'ব সেইটোলৈকে ভাবে পোষ্ট ৰিটায়াৰমেণ্ট জব ক'ত ভাল পাই যাম চাগে সেইকাৰণে এতিয়া মই সিহঁতৰ ৰিলেশ্যনটো ভাল কৰি ৰাখোঁ তাৰ কাৰণে তোমাৰ কম্প্ৰমাইজ হ'ব পাব্লিক ছাৰ্ভেণ্ট নহৈ পেলাই পলিটিকেল লিডাৰ ছাৰ্ভেণ্ট হৈ যাবা ফেভৰিটিজম manifest in various forms such as cronyism, nepotism, where power is used to favor personal connections over merit. Merit-based selection বা merit-based recruitment নহয় personal connection আছে MP MLA লগত চিনাকি চাকৰি পাই গৈছে favoritism দেখিবলৈ পোৱা যাব undermining the principle of fairness and equality common conflict of interest situation in public life তো পাব্লিক লাইফত কেনেকুৱা ধৰণৰ কমন কনফ্লিক্ট অফ ইণ্টাৰেষ্ট আছে আমি চাওঁ প্ৰফেশ্যনেল কমিটমেণ্ট ভাৰ্চেছ পাব্লিক ৱেলফেয়াৰ এক্সাম্পল এজ মিউনিচিপেল কমিশ্যনাৰ ইউ নিড টু এক্সিকিউট স্লাম এনক্ৰচমেণ্ট অৰ্ডাৰ বাট কুৱেশ্যন অফ স্লাম পিপলছ লিভলিহুড অৰ হোম অলছ' এৰাইজ গতিকে তুমি পাব্লিকৰ ৱেলফেয়াৰ কৰিবৰ কাৰণে ছাৰ্ভিচ জইন কৰিছা তাত তোমাৰ এটা অৰ্ডাৰ আহিলে যে স্লামটো এনক্ৰচমেণ্ট আমি বন্ধ কৰিব লাগিব এনক্ৰচমেণ্ট নাইকিয়া কৰিবৰ কাৰণে আমি ইভিকশ্যন ড্ৰাইভ চলাব লাগিব এতিয়া স্লাম এৰিয়াত যদি তুমি ইভিকশ্যন ড্ৰাইভ চলাই দিয়া সেই মানুহবিলাক ঘৰ ভাঙি দিয়ে সিহঁতে ক'ত থাকিব সিহঁতৰ লিভলিহুড কি থাকিবগৈ তো তোমাৰ প্ৰফেশ্যনেল কমিটমেণ্টে পাব্লিক ৱেলফেয়াৰৰ মাজত কনফ্লিক্ট অফ ইণ্টাৰেষ্টৰ চিটুৱেশ্যন ক্ৰিয়েট কৰি দিছে যিটো উদ্দেশ্যলৈ তুমি চাকৰি জইন কৰিছিলা তাৰ এগেইনষ্টতহে কাম কৰিবলগীয়া হৈছে conflict between personal values and values of public administration. Example, a public servant might be against the use of Aadhaar because of high regard for the right of privacy, but might have used it for public distribution system. তো তুমি জানা আধাৰ আমাৰ বায়োমেট্ৰিক স্কেন দি থৈ দিছোঁ আধাৰ লগত আমাৰ বেংক একাউণ্টৰ লিংক হৈ আছে পান নম্বৰ লিংক হৈ আছে গতিকে সেইটো যদি আধাৰ কোনোবাই বেলেগ হাতত পৰি যায় তাৰ ইনফৰ্মেশ্যনখিনি এক্সেছ কৰে হেক কৰি লয় তেন্তে আমাৰ ৰাইট টু প্ৰাইভেচি খতম হৈ যাব সেইকাৰণে আধাৰ ইউজৰ পৰা দূৰত থাকা কিন্তু PDS চিষ্টেমটো ইউজ কৰিবৰ কাৰণে যাব তাত তুমি আধাৰ মেণ্ডেটৰী কৰি পেলাই থৈ দিছে তো পাৰ্চনেল ভেলুবিলাকেও পাব্লিক এডমিনিষ্ট্ৰেশ্যনৰ ৰুলবিলাকৰ লগত ভেলুবিলাকৰ লগত কনফ্লিক্ট হোৱা দেখিবলৈ পোৱা যায় কনফ্লিক্ট বিটুইন প্ৰফেশ্যনেল এথিক্স এণ্ড আনজাষ্টিফাইড ডিমাণ্ড বাই ছুপিৰিয়ৰ্ছ এ পাব্লিক ছাৰ্ভেণ্ট মাইট বি এগেইনষ্ট লোন ৱেইভাৰ্ছ but because of orders of seniors will have to abide by the order তো তুমি ছিনিয়ৰবিলাকে কিবা অৰ্ডাৰ এটা দিছে তুমি জানা সেইটো আনএথিকেল কিন্তু তথাপি তুমি কৰিবই লাগিব কাৰণ ছিনিয়ৰ অৰ্ডাৰ তো প্ৰফেশ্যনেল এথিক্স আৰু ছুপিৰিয়ৰবিলাকে কৰা আনজাষ্টিফাইড ডিমাণ্ডৰ মাজত এনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট দেখিবলৈ পোৱা যায় ৰিজলিউশ্যন অফ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট এনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্টবোৰ কেনেকৈ সমাধান কৰিবা ডিছক্ল'জাৰ proactively declare any potential conflict to superiors or ethics committees তো নিজৰ superiorবিলাক জনোৱা যে ছাৰ মোৰ এনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্ট হ'ব লাগে গতিকে ইয়াৰ পৰা মই ওলাই আহিছোঁ ডিছক্ল'জ কৰা নিজে মনে মনে ভাবি থাকি পেলাই কাম কৰিলে নহ'ব ৰিকিউজ কৰিব লাগিব ওলাই আহিব লাগিব ষ্টেপ এছাইড ফ্ৰম ডিচিশ্যন ভলণ্টাৰীলি where impartiality may be compromised তুমি জানা তোমাৰ ইয়াত কম্প্ৰমাইজ হোৱা চান্স আছে তোমাৰ ইম্পাৰ্চিয়েল হোৱা চান্স আছে গতিকে সেইবোৰ ডিচিশ্যনৰ পৰা তুমি ষ্টেপ এছাইড হ'ব লাগিব ভলণ্টাৰীলি ৰিকিউজ কৰিব লাগিব ট্ৰান্সপাৰেঞ্চি এনচিয়ৰ ডিচিশ্যনছ আৰ ৰেকৰ্ডেড ৰিভিউড এণ্ড অপেন টু অডিট অৰ পাব্লিক স্ক্ৰুটিনি ট্ৰান্সপাৰেঞ্চি ৰাখিব লাগিব তুমি যিবোৰ ডিচিশ্যন লৈছা সেইবোৰ ৰেকৰ্ডেড হ'ব লাগিব ৰিভিউ কৰিব লাগিব অডিট কৰিব লাগিব পাব্লিক স্ক্ৰুটিনিৰ মাজত আনিব লাগিব Following ethical codes, adhere to service rules, conduct rule, Central Services Conduct Rule 1964, All India Services Conduct Rule 1968, Code of Ethics 1997. এইবোৰ আমি ফলো কৰিব লাগিব সেইবিলাকে আমাৰ গাইডেন্স দেখা যাব কনফ্লিক্ট অফ ইণ্টাৰেষ্টত তো ডিছক্ল'জ কৰিব লাগিব
ভলাণ্টাৰীলি ৰিকুৱেষ্ট কৰিব লাগিব ডিচিশ্যন মেকিং প্ৰচেছৰ পৰা কাৰণ ইম্পাৰ্চিয়েল হোৱাৰ চান্স আছে ট্ৰেন্সপাৰেঞ্চি ৰাখিব লাগিব ইনফৰমেশ্যনবোৰ জনসাধাৰণক জনাব লাগিব ইথিকেল কোডবোৰ ফ'ল' কৰিব লাগিব সেইবিলাকে আমাক গাইডেঞ্চ দেখা যাব এনেকুৱা ধৰণৰ কনফ্লিক্ট অফ ইণ্টাৰেষ্টত পাব্লিক ইণ্টাৰেষ্ট refers to the collective well-being and general welfare of the community that the government and civil servant are duty bound to serve তো পাব্লিক ইণ্টাৰেষ্ট মানে অভাৰঅল মানুহখিনি কমিউনিটিৰ জেনেৰেল ৱেলফেয়াৰ ইট ইমপ্লাইজ ডিচিশ্যন এণ্ড একশ্যন ডেট বেনিফিট দ্য মেজৰিটি uphold constitution values and ensure justice, equality and integrity in governance. John Rowley কৈছিলে the public interest is what the people would choose if they saw clearly, thought rationally and act selflessly. তো তেওঁলোকে যে ক্লিয়াৰিটি আছে ৰেচনেলি ভাবিছে আৰু সেলফলেছলি একশ্যন লৈছে তেতিয়া তেওঁলোকে পাব্লিক ইণ্টাৰেষ্টটো ফুলফিল কৰিবলৈ চাব সেইটো কৈছে জন ৰলছে Principles to be followed by a civil servant in public interest. তো পাব্লিক ইণ্টাৰেষ্ট ফুলফিল কৰিবৰ কাৰণে চিভিল ছাৰ্ভেণ্টে কেনেকুৱা ধৰণৰ প্ৰিন্সিপালবোৰ ফ'ল' কৰিব লাগে ইম্পাৰ্চিয়েলিটি এণ্ড অবজেক্টিভিটি ডিচিশ্যন মাষ্ট বি ফ্ৰী ফ্ৰম পাৰ্চনেল বায়াছ পলিটিকেল ইনফ্লুৱেঞ্চ এণ্ড ডিছক্ৰিমিনেশ্যন কোনো ধৰণৰ ইম্পাৰ্চিয়েল হ'ব নোৱাৰিব অবজেক্টিভিটি থাকিব লাগিব Example TN session enforce election rules equally on all political parties, strengthening electoral integrity. Transparency and accountability must disclose information truthfully unless legally restricted. Legal restriction নাথাকিলে যিবোৰ ইনফৰমেশ্যন আছে জনসাধাৰণৰ মাজত ডিছক্ল'জ কৰে বি এনচাৰেবল ফৰ দেয়াৰ ডিচিশ্যন এণ্ড একশ্যন নিজে যিবোৰ ডিচিশ্যন লৈছে একশ্যন লৈছে তাৰ কাৰণে এনচাৰেবল হ'ব লাগিব একাউণ্টেবিলিটি থাকিব লাগিব RTA এখন ভালকৈ ইমপ্লিমেণ্ট কৰা তেতিয়া চিটিজেনবিলাকে গভৰ্ণমেণ্টৰ কেনেকৈ ফাংচন কৰিছে গভৰ্ণমেণ্টৰ ইনফৰমেশ্যনবিলাক তাৰ বিষয়ে অকণমান ক্লিয়াৰিটি পাব ৰেছপনচিভনেছ টু পাব্লিক নিডছ কমন পিপলৰ যিটো নিড আছে তাৰ এৰাউণ্ডত তুমি পলিচি মেকিং কৰা তেতিয়াহে তোমাৰ ৰিচোৰ্চবিলাকৰ প্ৰপাৰ ইউটিলাইজেশ্যন হ'ব নহ'লে কমন পিপলৰ যদি নিডটোৱে নাজানা তাৰ চাৰাউণ্ডিঙত যদি তুমি পলিচি মেকিং নকৰা তো ফাণ্ডটো ডাইভাৰ্ট হৈ যাব সিহঁতৰ নিডটো ফুলফিল নহ'বই ইণ্টিগ্ৰিটি এণ্ড অনেষ্টি পাৰ্চনেল ইণ্টাৰেষ্টবিলাকে কেতিয়াবা পাব্লিক ইণ্টাৰেষ্টটো অভাৰৰাইড কৰি দিয়ে সেইটো বিষয়ে মন ৰাখিব লাগিব ৰুল অফ ল এণ্ড ইকুইটি একশ্যন শুড কমপ্লাই উইথ দ্য ল এণ্ড প্ৰমোট ইকুৱেল এক্সেছ টু জাষ্টিছ ডেলিভাৰী অফ ৱেলফেয়াৰ প্ৰগ্ৰেমছ লাইক মনৰেগা শুড ৰিচ অল এলিজিবল চিটিজেনছ উইদাউট কাষ্ট অৰ পলিটিকেল ডিছক্ৰিমিনেশ্যন তো ল অফ দি লেণ্ড ৰুল অফ ল মানি চলিব লাগিব সকলোকে ইকুৱেল চাব যাব ইকুৱেলিটি বিফৰ ল ফ'ল' কৰিব লাগিব প্ৰচিডিঅ' চিভিল ছাৰ্ভেণ্ট মাষ্ট ফ'ল' টু আপহোল্ড পাব্লিক ইণ্টাৰেষ্টটো আমি আপহোল্ড কৰিবৰ কাৰণে কি কি প্ৰচিডিঅ' ফ'ল' কৰিব লাগিব কণ্ডাক্ট ডিউ ডিলিজেঞ্চ বিফৰ ডিচিশ্যন ষ্টাডি লিগেল ইথিকেল এনভাইৰমেণ্টেল ছ'চিয়েল ইমপ্লিকেশ্যন বিফৰ এপ্ৰুভিং পলিচি অৰ প্ৰজেক্ট কিবা এটা পলিচি আনিছা প্ৰজেক্ট আনিছা তাৰ ছ'চাইটিৰ ওপৰত কি প্ৰভাৱ পৰিব এনভাইৰমেণ্টৰ ওপৰত কি ইমপ্লিকেশ্যন হ'ব ইথিকেল ইমপ্লিকেশ্যন কি হ'ব লিগেল ইমপ্লিকেশ্যন কি হ'ব পাৰে সেই বিষয়ে ভালকৈ ৰিচাৰ্চ এটা কৰি ল'ব লাগিব ডিউ ডিলিজেঞ্চ কণ্ডাক্ট কৰিব লাগিব তাৰপিছতহে ডিচিশ্যন ল'বা পলিচি এপ্ৰুভ কৰিবা চ' কণ্ডাক্ট ডিউ ডিলিজেঞ্চ বিফৰ ডিচিশ্যন ছেকেণ্ড এংগেজ ইন ষ্টেক হোল্ডাৰ কনচালটেশ্যন সেই প্ৰজেক্টটোৰ লগত যিমানখিনি ষ্টেক হোল্ডাৰ জড়িত হৈছে চৰকাৰ কমন পাব্লিক এনভাইৰমেণ্ট এক্টিভিষ্ট মিডিয়া সেই সকলোবিলাকৰ কনচালটেশ্যন লোৱা পাব্লিক কনচালটেশ্যন লোৱা তেওঁলোকৰ ফিডবেক লোৱা কমিউনিটিৰ ফিডবেক লোৱা তেতিয়াহে সেইটো ইনক্লুচিভ ডিচিশ্যন মেকিং হ'ব এনচিঅ'ৰ নন আৰ্বিট্ৰেৰী ইউজ অফ ডিছক্ৰিশ্যন তোমাৰ পাৱাৰ আছে পাৱাৰটো সঠিক ব্যৱহাৰ কৰাচোন জাষ্টিফাই ডিচিশ্যন উইথ ৰিটেন ৱেল ডকুমেণ্টেড ৰিজন কিয় ডিচিশ্যনটো ল'লা কিয় একশ্যনটো ল'লা তোমাৰ পাৱাৰ আণ্ডাৰ লৈছা কিয় লৈছা সেই বিষয়ে জাষ্টিফাই কৰা এনচাৰেবল হোৱা একাউণ্টেবিলিটি দেখুওৱা মেইনটেইন ইথিকেল ডকুমেণ্টেশ্যন এনচিঅ'ৰ ৰেকৰ্ড অফ মিটিং টেণ্ডাৰ্ছ ইভালুৱেশ্যন আৰু প্ৰিজাৰ্ভ ফৰ একাউণ্টেবিলিটি এণ্ড অডিট কোৱা মিটিং কৰিছা টেণ্ডাৰ কৰিছা ইভালুৱেশ্যন কৰিছা চব ৰেকৰ্ড ৰাখা সেইবোৰ তোমাৰ এনচাৰ দিয়াত সুবিধা হ'ব অডিট কৰাত সুবিধা হ'ব ইথিকেল ডকুমেণ্টেশ্যন কৰা সেইবোৰ মেইনটেইন কৰা প্ৰিভেণ্ট কনফ্লিক্ট অফ ইণ্টাৰেষ্ট
ক'ৰবাত যদি পাৰ্চেল হ'ব পাৰা তুমি পাৰ্চেলিটি আহিব পাৰে তোমাৰ সেইবোৰ পৰা তুমি ভলেণ্টাৰিলি ওলাই আহা ষ্টেপ এছাইড হৈ যোৱা ৰিকিউজ কৰা ইমপ্লিমেণ্ট গ্ৰিভেন্স ৰিড্ৰেছল মেকানিজম কমন পিপুলৰ কিটো প্ৰব্লেম হ'ব পাৰে কমপ্লেইন থাকিব পাৰে সেইবোৰ তুমি এড্ৰেছ কৰিবলৈ চেষ্টা কৰা সিহঁতৰ ৰিপৰ্টবোৰ টাইমমতে এড্ৰেছ কৰিব চেষ্টা কৰা ফেয়াৰ ৰিজলিউশ্যন দিব চেষ্টা কৰা চ' পাব্লিক ইণ্টাৰেষ্ট ইজ মৰেল কম্পাছ ফৰ চিভিল ছাৰ্ভেণ্ট তো চিভিল ছাৰ্ভেণ্টে যেতিয়া বাট হেৰুৱাইছে পাব্লিক ইণ্টাৰেষ্ট লাৰ্জ আৰু পাব্লিক ইণ্টাৰেষ্টৰ কথা ভাবিলেই হ'ল সেইটো তেওঁলোকৰ মৰেল কম্পাছ আপহোল্ডিং ইট ৰিকুৱাৰ্ছ ইণ্টিগ্ৰিটি ইম্পাৰ্চিয়েলিটি এণ্ড কণ্টিনিউৱাছ পাব্লিক এংগেজমেণ্ট আৰু তুমি যদি লাৰ্জাৰ পাব্লিক ইণ্টাৰেষ্টৰ কথা জানিব বিচাৰিছা পাব্লিকৰ লগত কমিউনিকেশ্যন কৰা অ'পেন মাইণ্ডেড হোৱা তেওঁলোকৰ ইণ্টাৰেষ্ট কি তেওঁলোকৰ নীড কি সেই বিষয়ে জানিবলৈ চেষ্টা কৰা আৰু তেওঁলোকৰ ইণ্টাৰেষ্ট আৰু নীডৰ ছাৰাউণ্ডিঙত পলিচি মেকিং কৰা সেইবোৰ ইমপ্লিমেণ্ট কৰা আনকি পলিটিচিয়ানবিলাকক এডভাইচ কৰা যে ছাৰ মইতো এৰিয়াত থাকোঁ এইখিনি মানুহ এইটোহে প্ৰব্লেম হৈ আছে এইটো নীড আছে ইয়াৰ কাৰণে কিবা এটা কৰক তেতিয়াহে তোমাৰ মানুহবিলাকে সেই পলিচি মেকিঙৰ নিজকে ভাগিদাৰ হিচাপে ভাবিব গভৰ্ণমেণ্টৰ ওপৰত বিশ্বাস ৰাখিব যে হয় গভৰ্ণমেণ্টে আমাৰ কাৰণে কিবা এটা কৰিব ওলাইছিলে গভৰ্ণমেণ্টে কিবা এটা ইনিচিয়েটিভ আনিলে প্ৰগ্ৰেম আনিলে স্কিম আনিলে সেইটো মানুহবিলাকে আঁকোৱালি ল'ব পাৰ্টিচিপেট কৰিব তেতিয়াতো আমাৰ গুড গভাৰ্নেন্স হ'ব ডেম'ক্ৰেচি সফল হ'ব এজ কাষ্টডিয়ানছ অফ ট্ৰাষ্ট চিভিল ছাৰ্ভেণ্ট মাষ্ট অলৱেজ এক্ট ইন ৱেজ ডেট ইলেভেট দ্য কালেক্টিভ গুড অভাৰ ইণ্ডিভিজুৱেল অৰ ছেকশ্যনেল গেইনছ তো চিভিল ছাৰ্ভেণ্টবিলাকে কি কৰিব লাগিব পলিচি মেকাৰ আৰু কমন পিপুলৰ মাজৰ যিটো দূৰত্ব আছে সেইটো কমাব লাগিব তেওঁলোকৰ মাজত দলঙৰ দৰে কাম কৰিব লাগিব মানুহৰ নীডবোৰ পলিচি মেকাৰক জানিব লাগিব আৰু পলিচি মেকাৰে যিটো পলিচি বনাইছে তাৰ বিষয়ে মানুহক ইনফৰ্মেশ্যন দিব লাগিব যাতে নীড ৱাইজ পলিচি মেকিং হয় আৰু পলিচিটো মানুহে ছাপৰ্টো কৰে একচেপ্টো কৰে পাৰ্টিচিপেটো কৰে আৰু এইটো সফল কৰিবলৈ আগবাঢ়ি আহে তেতিয়াহে ডেম'ক্ৰেচি সফল হ'ব গভাৰ্নেন্সটো এটা গুড গভাৰ্নেন্স হিচাপে সফল হ'ব পাৰিব তো ইমানখিনি আছিলে আজিৰ ক্লাছত আমি আগলৈ ডিছকাশ্যন কৰি যাম যে পাব্লিক এডমিনিষ্ট্ৰেশ্যন ছিষ্টেমত এথিক্সৰ ভূমিকা কি হয় ঠিক আছে আজিৰ ক্লাছটোত ইমানে পঢ়িলোঁ আজিৰ ভিডিঅ'টো চোৱাৰ বাবে ধন্যবাদ